কবিতাৰ শিৰোনাম চেনৰ পাৰত। কবি অজিত বৰুৱা। ঘৰ বিৰহীৰ উক্তি। কবি চিলাৰ পৰ্বতত চাৰি কৰাৰ মাটি কিনিছোঁ, মই নাযাওঁ। মই অসমক ভাল পালোঁ গোৱাৰৰ দৰে। বিশ্ব ব্ৰহ্মাণ্ড মোৰ নমস্কাৰ। সেই চেনৰ পাৰত মনোৰম বসন্তত মই বহি আছোঁ বহাগৰ ভৰ দুপৰীয়া। মাজ পথাৰৰ নিথৰুৱা এক হাওৰা গছৰ তলত আজাৰা গাঁৱত। ৰ'দ য'ত বৰষুণ অনুমান হয়, সেইমান দূৰলৈ চাইছানে কেতিয়াবা অপাৰ পথাৰত? দেখি আছোঁ ফৰকাটিং জংচনত এখন ৰাতিৰ ৰেল অনন্ত কালৰ বাবে স্থিৰ। মোৰ ঠাই ইয়াত নহয়, মোৰ ঠাই বৰচিলা বিলৰ পাৰত, কালদিয়া নদীৰ পাৰত, বিৰিণাৰ বনৰ মাজত, কলঙৰ ভঙা দলঙত, ৰঙাগৰা বাগানত। চাম্পেইনৰ সকাল মাটিত যি নিশা, দাৰ্জিলিং পৰ্বতৰ কেৰুৱা মাটিত যি সুবাস গজে, অন্যত নগজে। যি মন গজিল লুইতৰ পলসত, যি মন সদায় ভ্ৰমে, পাগলা দিয়াৰ দাদিক দিগাৰ মাজত তাৰ নিস্তাৰ তাৰ পাৰে পাৰে। সামান্য যে দেখিলোঁ পৃথিৱীৰ ৰূপ, সিমানে হেঁপাহ হ'ল মোৰ আইৰ আঁচলৰ তলসৰা বকুলৰ ফুল পাহিলৈ। মোৰ কোনো দৰকাৰ নাই চেনৰ বুকুত বুৰঞ্জীৰ নাও ভঙা চোৱা। মই চাব খোজোঁ অপলক অচেতনভাৱে বাঁহৰ পাতৰ ওপৰেদি বেলি লহিওৱা। মোৰ কোনো দৰকাৰ নাই আধুনিক চিত্ৰকলা সংগ্ৰহশালাত ঘোঁৰাৰ চেকুৰ চোৱা। মই চাব খোজোঁ ভঙা লহুৰাত কাজুলিৰ দানা উতলোৱা। মোৰ কোনো আৱশ্যক নাই চেন লোৱাৰ ইজিয়াৰ শৃংখলিত নদী। মই দেখোঁ দিচাঙত আহাৰৰ বান, মাৰ নাও পাক খোৱা পাৰ ভঙা ধাৰ। হয়নে ডেকাৰ্ট, কৌ চা, তোমালোকে ভাবা সেই আছা? মই দেখোঁ সেই আছোঁ, মই শুনো সেই আছোঁ, মই গোন্ধ পাওঁ, স্বাদ পাওঁ, পাওঁ সেই আছোঁ। আৰু মই অসমক ভাল পালোঁ গোৱাৰৰ দৰে, সেই আছোঁ। বিশ্ব ব্ৰহ্মাণ্ডক মোৰ নমস্কাৰ। ধন্যবাদ।